নমস্কাৰ মই বিজু কুমাৰ ডেকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তৰ ৰাজনৈতিক খবৰ লোকসভা কেন্দ্ৰিক যিকোনো মুহূৰ্তত যিহেতু দেশৰ নিৰ্বাচন আয়োগে লোকসভা নিৰ্বাচনৰ দিন বাৰ ঘোষণা কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি সকলোকেইটা ৰাজনৈতিক দলে বিশেষ তৎপৰতাৰে আগবাঢ়িছে ৰাইজৰ ওচৰলৈ যোৱা আৰম্ভ কৰিছে শাসকীয় বিজেপিৰ তৰফৰ পৰা ইতিমধ্যে দুদিনীয়া কাৰ্যসূচীৰে ৰাষ্ট্ৰীয় অভিৱৰ্তনত নতুন দিল্লীত তেওঁলোকে পাতিলে আৰু তাত কেনেদৰে ভোটাৰ ৰাইজৰ কাষলৈকে যাব লাগিব সেই সকলো বিষয়ক লৈ পেলাই ইতিমধ্যে বিজেপিৰ ৰাজ্যিক নেতৃত্ব মৰ্চাৰ পৰা আৰম্ভ কৰি জিলা পৰ্যায়ৰ সভাপতিসকলক বুজাই দিয়া হৈছে আৰু সেই হিচাপত তেওঁলোকে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত প্ৰতিঘৰ মানুহৰ ওচৰলৈকে যোৱাৰ বাবে যুঁজা চলাইছে এনে সন্দিখনত আমি বৰপেটা লোকসভা সমষ্টিৰ কেতবোৰ তথ্য আপোনালোকৰ সন্মুখত দিব বিচাৰিছোঁ NDA অৰ্থাৎ বিজেপিৰ নেতৃত্বত যি শাসকীয় পক্ষ আছে যিসমূহ ৰাজনৈতিক দল আছে সেইসমূহৰ ভিতৰত অসমত আছে অসম গণ পৰিষদ আৰু আন এক আঞ্চলিক দল UPPL এতিয়া বৰপেটা লোকসভা সমষ্টিটোত এইবেলি শাসকীয় বিজেপিয়ে মিত্র দল অসম গণ পৰিষদক এৰি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অসম গণ পৰিষদৰ তৰফৰ পৰা এইবেলি কাক প্ৰাৰ্থী পক্ষেপ কৰিব সেইলৈ দলৰ মজিয়াত চিন্তা চৰ্চা চলি আছে তাৰ মাজতে আমাৰ হাতত শেহতীয়াকৈ যি তথ্য আহিছে যে ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ কুমাৰ দীপক দাসক এইবেলি এই বৰপেটা সমষ্টিটোত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ বাবে বিশেষভাৱে প্ৰস্তুত চলাইছে তাৰ লগতে চাৰিবাৰকৈ অসম গণ পৰিষদৰ বিধায়ক হোৱা ভূপেন ৰায়কো এইবেলি দীপক দাসক যদি নিদিয়ে তেতিয়াহ'লে ভূপেন ৰায়ক বৰপেটা সমষ্টিত প্ৰক্ষেপ কৰাৰ বাবে চিন্তা চৰ্চা অসম গণ পৰিষদে কৰিছে বুলি খবৰ আহিছে ইয়াৰ বিপৰীতে বিৰোধী কংগ্ৰেছৰ নেতৃত্বত যি 15টা ৰাজনৈতিক দল একত্ৰিত হৈছে লোকসভা নিৰ্বাচনক এইবেলি শাসকীয় বিজেপিক পৰাভূত কৰাৰ বাবে যি কঁকালত টঙালি বান্ধিছে কিন্তু সেই টঙালি কিমান দূৰলৈকে থাকিব কিমান দিনলৈকে থাকিব সেইটো চৰ্চাৰ বিষয় হৈ পৰিছে কিয়নো বিৰোধী ঐক্যমঞ্চত ভাঙোনৰ সৃষ্টি হৈছে খুট তেওঁলোকৰ বিৰোধী ঐক্যমঞ্চৰ বিগ ব্ৰাদাৰ কংগ্ৰেছৰ আভ্যন্তৰতে বিদ্ৰোহৰ সূচনা হৈছে দুজন বিধায়কে শেহতীয়াকৈ চৰকাৰ পক্ষক সমৰ্থন জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমৰ্থন জনাইছে আৰু আন তিনি চাৰিগৰাকী সংখ্যালঘু বিধায়কেও শাসকীয় পক্ষলৈ যোৱাৰ বাবে মন মেলিছে বা যুঁজা চলাইছে এনে প্ৰেক্ষাপটত বিৰোধী ঐক্যমঞ্চৰ মাজত আসন বুজাবুজিক লৈও কেতবোৰ আখোৱা ৰৈ গৈছে বা খামখিয়ালিৰ সূচনা হৈছে এনে প্ৰেক্ষাপটত যদিও তেওঁলোকৰ মাজত খামখিয়ালি চলি আছে তথাপিও এইবুলি কংগ্ৰেছৰ তৰফৰ পৰা এই বৰপেটা সমষ্টিটোত CPIMক এৰি দিয়াৰ বাবে আগবাঢ়িছে আৰু সেই হিচাপত CPIMৰ তৰফৰ পৰা এই বৰপেটা সমষ্টিটোত এইবেলি লোকসভা সমষ্টিত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ বাবে সৰভোগ সমষ্টিৰ বিধানসভা সমষ্টিৰ বিধায়ক মনোৰঞ্জন তালুকদাৰক CPIMয়ে এইবেলি তাত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু সেই হিচাপত মনোৰঞ্জন তালুকদাৰে বৰপেটা লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ অভিযান বা ৰাইজৰ ওচৰলৈ যোৱা প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে কিন্তু আনুষ্ঠানিকভাৱে এতিয়াও CPIMৰ তৰফৰ পৰা মনোৰঞ্জন তালুকদাৰকে যে দিব সেইটো স্পষ্ট হোৱা নাই বা ঘোষণা কৰা নাই কিন্তু মনোৰঞ্জন তালুকদাৰক এই কথা কোৱা হৈছে দলৰ তৰফৰ পৰা যে তেওঁ এইবুলি বৰপেটা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে 10টা বিধানসভা সমষ্টি আছে তাৰ ভিতৰত আছে অভয়াপুৰী সমষ্টি বঙাইগাঁও সমষ্টি ভৱানীপুৰ চৰভোগ সমষ্টি বৰপেটা পাকেটবাৰী তাৰপিছত বজালী হাজো শুৱালকুছি বৰক্ষেত্ৰী নলবাৰী আৰু টিহু এই বিধানসভা সমষ্টিৰ অধীনস্থ এই বৃহত্তৰ এই লোকসভা সমষ্টিটোত এইবেলি শাসকীয় পক্ষৰ তৰফৰ পৰা মিত্ৰ দল অসম গণ পৰিষদক যদি এৰি দিয়া যায় তেতিয়াহ'লে যদি মনোৰঞ্জন তালুকদাৰক বিৰোধী পক্ষৰ তৰফৰ পৰা CPIMক দিয়া যায় তেতিয়াহ'লে AGPৰ যদি চাৰিবাৰৰ বিধায়ক ভূপেন ৰায়ক দিয়া হয় তেতিয়াহ'লে এই দুয়োগৰাকীৰ মাজতে পূৰ্ণ প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা আছে যদিওবা অসম গণ পৰিষদৰ তৰফৰ পৰা ভূপেন ৰায়কে দিব নে প্ৰাক্তন সাংসদ প্ৰাক্তন মন্ত্ৰী কুমাৰ দীপক দাসক প্ৰদান কৰা হ'ব সেইটো এতিয়ালৈকে স্পষ্ট হোৱা নাই বৰপেটা লোকসভা কেন্দ্ৰিক এই কথা বাৰ্তাসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰাৰ লগতে এই লোকসভা সমষ্টিটোত বিগত সময়ছোৱাৰ কেতবোৰ ইতিবৃত্ত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ দীৰ্ঘদিন ধৰি এই সমষ্টিটো কংগ্ৰেছে দখল কৰি আছিল তাৰ হিচাপত 1952ৰ যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত কংগ্ৰেছ জয়ী হৈছিল বেলিৰাম দাস লোকসভা সমষ্টিটোলৈকে নিৰ্বাচিত হৈ গৈছিল পৰৱৰ্তী নিৰ্বাচন 1962ত ৰেণুকা দেৱী বৰকটকী এই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি জয়ী হৈ গৈছিল লোকসভাৰ মজিয়ালৈকে তাৰ পাছত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে 1967 আৰু 1971ৰ নিৰ্বাচনত ফখৰুদ্দিন আলী আহমেদে সেই সমষ্টিৰ পৰা জয়ী হৈ লোকসভাত
মজিয়ালৈকে গৈছিল। ইয়াৰ পাছৰ দুটা নিৰ্বাচন 1977 আৰু 1980 ইছমাইল হুছেইন খান এই সমষ্টিৰ পৰা জয়ী হৈ গৈছিল, কিন্তু তাৰ পৰৱৰ্তী নিৰ্বাচনত চি পি আই এমৰ দখললৈকে গৈছিল। 1991 আৰু 1996 এই দুয়োটা নিৰ্বাচনত উদ্ধৱ বৰ্মনে চি পি আই এমৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰি সেই নিৰ্বাচনত জয়ী হৈ গৈছিল আৰু দুবাৰকৈ লোকসভা মৰ্জিয়ালৈকে যাবলৈ সক্ষম হৈছিল। পৰৱৰ্তী নিৰ্বাচন 1998, 1999 আৰু 2004 এই তিনিওটা নিৰ্বাচনত এ এফ গোলাম আছমানী কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী লোকসভালৈকে নিৰ্বাচিত হৈ যাবলৈ সক্ষম হৈছিল এইটো বৰপেটা সমষ্টিৰ পৰা। তাৰ পৰৱৰ্তী নিৰ্বাচন 2009 ইছমাইল হুছেইনে কংগ্ৰেছৰ হৈ জয়ী হৈ যাবলৈ সক্ষম হৈছিল। পৰৱৰ্তী নিৰ্বাচনত এ আই ডি এফৰ প্ৰাৰ্থী চিৰাজুদ্দিন আজমলে 2014 চনৰ নিৰ্বাচনত জয়ী হৈ যাবলৈ সক্ষম হৈছিল আৰু 2019 কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে আছিল আব্দুল খালেক। আব্দুল খালেকে বৰ্তমানো সাংসদ হিচাপে অধিষ্ঠিত হৈ আছে এই লোকসভা সমষ্টিটোৰ পৰাই। কিন্তু এতিয়া কথা হ'ল 2024 যি সমাগত লোকসভা নিৰ্বাচন, এই নিৰ্বাচনত কংগ্ৰেছে তাত পোনপটীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সলনি তেওঁলোকৰ বিৰোধী ঐক্য মঞ্চৰ অন্যতম অংশীদাৰ দল চি পি আই এমক এই দিয়াৰ বাবে যুঁজা চলাইছে আৰু চি পি আই এমৰ তৰফৰ পৰা বিধায়ক মনোৰঞ্জন তালুকদাৰক প্ৰক্ষেপ কৰিবলৈ বিচৰা হৈছে। ঠিক একেদৰে শাসকীয় বিজেপিৰ তৰফৰ পৰা বিজেপিৰ মিত্ৰ দল এ জি পিক এই সমষ্টিটো এৰি দিবলৈ আগবাঢ়িছে। ইয়াত ভূপেন ৰয়ক তাত প্ৰাৰ্থী হিচাপে দিব নে সাংসদ প্ৰাক্তন সাংসদ কুমাৰ দীপক দাসক দিব সেইটো স্পষ্ট হোৱা নাই। কিন্তু দুয়োটা শাসকীয় পক্ষৰ মিত্ৰ দল এ জি পি আৰু কংগ্ৰেছৰ ঐক্য মঞ্চৰ মিত্ৰ দল চি পি আই এমক দুয়োটা শাসক বিৰোধী মিত্ৰ দলক এই সমষ্টিটো এৰি দিবলৈ আগবাঢ়িছে আৰু দুয়োটা দলৰ মাজতে এইবেলি চূড়ান্ত যি যুঁজ হ'ব সেই যুঁজ হ'ব। কিন্তু এতিয়াও ক'ব পৰা অৱস্থা নাই, আনুষ্ঠানিকভাৱে প্ৰাৰ্থী এতিয়াও প্ৰক্ষেপ কৰা নাই। কিন্তু বৰপেটা লোকসভা নিৰ্বাচনৰ যিবোৰ তথ্য বা অন্যান্য সমষ্টিসমূহৰ যিসমূহ নিৰ্বাচনী খবৰ থাকিব সেইসমূহ আমি পোনপটীয়াকৈ আপোনালোকৰ সন্মুখত দাঙি ধৰিম। এতিয়ালৈ ইমানেই, নমস্কাৰ।